মই নতুনকে এটা বস্তু আনিছোঁ ৰব, বেগত আছে ৰব, বেগ বস্তুটো এইটো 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 বস্তু মানে কি, এইটো কি হয় মই কৈ আছোঁ, এইটো অলপ মানে ধৰিব পাৰিছে চাগে, এল ই ডি দেখা আছে, তো ৰব কৈ আছোঁ ভালকে। তো মানে এই মালটো হ'ল এই ফগ লাইট, হয় ফগ লাইট এইসব, এইটো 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 মানে আজি এই হেৰি লগাম, স্কুটিত লগাম, তো এইটো লগোৱা দেখাম। আৰু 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 এটা বস্তু আছে ৰ'ব, এইটো মানে কি সেই আৰু ইমান মানে দামীও নহয়, সৰু সুৰাকে মানে 200-250 টকাৰ ভিতৰতে পায়। তো এনেকৈ ফ্লিপকাৰ্টৰ পৰা অনলাইন অৰ্ডাৰ দি আনিছোঁ। আৰু আৰু এটা বস্তু মানে আছে, সেইটো মই দেখাই আছোঁ ৰ'ব। তো নেক্সট বস্তু হ'ল এইটো, এইটো মাউণ্ট লগাই দিছোঁ হেলমেটত, মানে কি মটৰ ব্লগিং কৰাত আজিৰ পৰা অলপ কষ্ট কম হ'ব মানে। আৰু এই পুৰিন দিয়ে লগাইছোঁ আৰু এইচক, মানে ভালকৈ শুকোৱা নাই এতিয়ালৈকে। তো আজি মানে এই বস্তুটো টেষ্ট কৰিব যাম, সেইকাৰণে ওলাই যাম। তো বলক বলক। সকলোকে পুনৰ স্বাগতম তোমাৰ ইউটিউব চেনেল ব্লগ এছাৰ। খালী ৰাস্তা বগা, আজি ৰাতিপুৱা প্ৰথম ওলাইছোঁ এনেকৈ। মানে জেনেৰেলি কেনেকৈ মই হেৰি কৰোঁ, মটৰ ব্লগিং কৰোঁ, মই দেখাই আছোঁ ৰ'ব। এইটো বা কি কৰি আছা? এইটো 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 এই মটৰ ব্লগিং যোগাৰ যোগাৰ চাওক না, মটৰ ব্লগিং কৰা চেটআপ চাওক, খোলা ভিতৰত সোমাই লৈছোঁ। অ' ভাই কি কৰিছ? এইটো এইটো মটৰ ব্লগ, এইটো মানে আল্ট্ৰা আল্ট্ৰা লেভেল আল্টিমেট। আপুনি এনেকৈ এনেকৈ মটৰ ব্লগ কৰি চাবচোন, পুৰা মজা হয়। এই নকৰিব, মোবাইল যাব। তো সেনেকৈ অলপ জমনি টাইপ কৰিছিলে আৰু, মানে কি এখন মানে চেটআপ নাছিল না আগতে। এতিয়াতো যিহেতু মানে হেলমেটত মানে এই মাউণ্ট চাউণ্ড লগাই লৈছোঁ, এতিয়া আৰু অলপ ভাল হ'ব লাগে। আৰু মানে কি মোৰ ভইচটো বা কেনেকুৱা আছে গম নাপাওঁ, কাৰণ মোৰ মাইক নাই দেই, তেনেকৈ মানে নৰ্মেলি কৰি আছোঁ। এতিয়া মাইকটো ভাল মানে ভাল চাই এটা মাইক কিনিব লাগিব পিছলৈকে। কিন্তু এতিয়া আজি যিহেতু ফাৰ্ষ্ট টাইম কৰিছোঁ মানে সেনেকৈ মাউণ্ট মানে হেলমেটত মাউণ্ট লগাই সেই হিচাপত মানে সেনেকৈ মানে মটৰ ব্লগিং কৰিছোঁ। তো কেনেকুৱা বা হৈছে জনাবচোন কমেণ্ট বক্সত। আৰু এয়া মানে কি এই মন্দিৰটো আহিলে মানে এইয়া শুনিছেনে, তো মানে সেই ভগৱানৰ আৰতি ৰাতিপুৱাতে শুনিলে মানে বিৰাট ভাল লাগি যাব মনচন আৰু। তো ইয়াৰ খানাপাৰা পাই গ'লোঁ, খানাপাৰা পাৰ্কিং গেট। ইয়াৰ পৰা মানে এতিয়া কথাটো হ'ল অলপ বেলেগ চাইডে যাম। চাওক এয়া ৰাতিপুৱাৰ গুৱাহাটী, চব মানুহে মৰ্ণিং ৱাক কৰিব উঠি আহিছে, ট্ৰাক ট্ৰাক চলি আছে, ৰাতিপুৱাতে ট্ৰাক ট্ৰাক চলে জানে, ৰাতি আৰু ট্ৰাকৰ ৰজা, চৰি ট্ৰাকৰ ৰজা নহয় বা হাইৱে ৰজা। তো আহি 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 পালোঁ, এইয়া হ'ল জয়ানগৰ ৰোড, মানে এইটো ত্ৰিপুৰা ৰোড হয়, ত্ৰিপুৰা ৰোড। তো এইফালে লেফ্ট চাইডে মাৰি দিব লাগিব, মানে কি ইফালে কোন কোন ৰখি আছে মই বাৰু কৈ আছোঁ বা গম পাবই অলপ পিছত। এইয়া তো এইফালে ৰখি আছে আপোনাৰ কলিতা পেহী ভাৰ্জন 1, ভাৰ্জন 2, ভাৰ্জন 3। এইয়া দিছ ইজ ভাৰ্জন 1, ভাৰ্জন 2, ভাৰ্জন 3। তো পুনৰ এই জেগাটোতে আহিলোঁ, মানে কি সেইদিনাটো দেখাইছোঁ, সেইকাৰণে ইমান দেখা নাথাকোঁ, কাৰণ বোৰ চোৰ হ'ব পাৰে ন আপোনালোকে। তো মানে কি কথাটো সেইদিনা দেৰি হ'ল আৰু মানে কি সময় নাছিল যে, সেইকাৰণে মানে ফটো চটো উঠা নহ'ল। তো আজি সেইকাৰণে ৰাতিপুৱা আৰু ফটো চটো মাৰিব আহিলোঁ আৰু। তো মানে কি ইয়াৰ পৰাই আমি হেৰিত যাম, এই ফগ লাইটটো লগাব যাম। তো এইখিনি চাই লওক অলপ। সেইদিনা যে আহিছিলোঁ এইখিনিৰ লাষ্টত এইখিনি পইণ্টলৈকে আহিছোঁ, ইয়াৰ পৰা মানে বনোৱা নাই। এয়া চাওক এইফালে কেঁচা ৰাস্তা, এইফালে বনাব চাগে, আৰু ওপৰত আৰু যাব পাৰি আৰু, কামাখ্যা মন্দিৰ যাব পাৰি আৰু সেইটোৱে। তো এয়া কেঁচা ৰাস্তা, বাকী ইয়াৰ লেকিহে মানে ৰাস্তা পিছ ৰাস্তা বনোৱাইছে। তো এতিয়া এই সৌৰভনগৰৰ ৰাস্তা, এইটো এইটো মানে বেলতলা লক্ষী মন্দিৰ এ জি যি কয় তাৰে সৌৰভনগৰৰ ৰাস্তা। তো ইয়াৰ পৰা মানে কি গেৰেজত যাব লাগিব প্ৰথমতে। এতিয়া চাওঁ এ জিত এখন গেৰেজ আছে তাতে, তাতে ফগ লাইট লগাই নে নলগাই, বা লগাব চাগে। মেইন কথা হ'ল পইচা, ফিটিং কৰা চাৰ্জটো বা কিমান লয় সেইটোহে চাব লাগিব। বলকচোন যাওঁ। অঁ আজি এটা বস্তু কৰা নাই দেখোন, আজি গানেই গোৱা নাই দেখোনে মই। দিয়ক এটা কিবা এটা মাৰি দিওঁ দিয়ক, জুবিন দাৰে গান, কোনটো গাওঁ কোনটো গাওঁ কোনটো গাওঁ। অঁ এতিয়া যে তুমি মোৰ মোৰ তথাপি তুমি দূৰ দূৰ এন্ধাৰৰ গান বহু গালো। অ' ৰ'ব আহিয়ে পালোঁ ৰ'ব, সেইখন এইখন হ'লে সেই গেৰেজটো, গেৰেজটো তাতে সুধিব লাগিব ইয়াতে কৰাই নে নকৰাই বা। মানে এতিয়া এই মালটো ক'ত লগাওঁ ভাবি আছোঁ, এতিয়া ইয়াতো লগালেও হ'ব, আৰু এতিয়া চাওঁ ভিতৰত কি বা কৰে, তাতে লগালে কেনেকুৱা হ'ব, ইয়াতে ভাল নালাগিব, ইয়াত এনেকৈ আৰু কিবা ব্যৱস্থা কৰিম আৰু।
তো এটা মানে মোৰ স্কুটিখন লয়ে মানে এই সুইচ আনব সুইচ সুইচ লাগব না মানে সুইচ টিপিলে হে এটা তুলিব তো সুইচ আনব এতিয়া মানে মেইন কথা হল লগোৱাৰ পিছত মানে এই একদম বৰষুণৰ পৰা একদম পানীৰ পৰা বৰষুণৰ পৰা বচাব লাগিব হ'ব পৰা আছে মানে এই কাভাৰটো আছে না মোৰ তো এই কাভাৰটো দিলে হ'ব তথাপিতো আৰু বেছি ডাঙৰ বৰষুণ দিলে অলপ দিগদাৰ হ'ব এইকাৰণে কিবা বেলেগ এটা ব্যৱস্থা কৰিব লাগিব আৰু তো মানে এই সুইচটো সুইচটো ফুটা কৰি মানে এই সুইচৰ কপাতে ফুটা কৰি এইটো লগাব কাৰণ ফুটা নকৰিলে এইটো পিছ নহ'ব কাৰণ ভিতৰে দি মানে তাৰডাল লাগিব না তো সেই আৰু তো এতিয়া অপারেশন থিয়েটারত অপারেশন শুরু মানে ইয়াত যিমান যি মানে নাট বল মাথা মুন্ডু যি আছে আর সব খুলি মিলি আর একদম মানে শেষ করব আর এতিয়া মানে কি বাইকত বিরাট সুবিধা বাইকত মানে যদি যদি ধুনিয়াকে লগাব পারে কিন্তু স্কুটি অল্প প্রবলেম হয় আর উপায় নাই আর কি করব কিবাকে লগাব লাগিব না চাও কি হয় কিমান বা জ্বলে বা কিমান দিন চলে সেটাও চাব লাগবে চাই লোক আর কি হয় ইয়ারে মানে মেইন সুরক্ষা বস্তু মানে খুলব লাগিব কারণ কি ব্যাটারিটো ভিতরত আছে ন ব্যাটারির পরে কানেক্ট হব মেইন বস্তুটো তো এনেকে খুলি আছে তো ইয়ারপর ডাইরেক্টলি মানে এটা কোটবা লগায় মেইন মামলাটো হল এনেকে মানে ফুটা করে সুইচটো লগাব লাগিব কারণ মানে ব্যাটারিটোর পর ডাইরেক্ট কানেক্ট হব ন তো মানে এটা লগোয়া সিস্টেমটো এইটো মানে কি ফুটা করে ফেলে সেইটো পারের পর সেইটো পার মানে তার সুমাই দিব আর কোট কোট মানে সুইচটো বা লাইট সরি কোট বা লাইটটো থাকবে ইয়াতে এইখিনিত এইখিনিত মানে খিড়কির ওসরতে লাইটটো মানে লগাম আর অলপ আগত মা কামাখ্যার দুয়ারমুখর পর আসিলোহে আর এইফালে চক দোকানখনের নাম কামাখ্যা মানে আজি দিনে ভাল হব আর ওহো এনেকে এটা এটা অঙ্গ বিচ্ছিন্ন হওয়া দেখি দুখে লাগি গল ফগ লাইট লগাব লাগে তো লগাই আছো কিন্তু এই জুলাইয়ের গরমত কত মানে এই ফগ নিয়র কত দেখা পামে যি হব দেখা যাব তো অবশেষত স্কুটির দুখন দুখন কানের ওসর নতুন নতুন দুটো চকু লাগি গল নতুনকে এটা মানে টেস্টিং করব লাগে টেস্টিং তো গোটেখিনি কাম হয়ে গেল এতিয়া ফাইনাল টেস্টিং করে চাও ফাইনাল টেস্টিং প্রথমতে এই চাবিপাত ঘুরালো তারপর এইডাল টানিলো জ্বলিছে না নাই চাও রব জ্বলিছে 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 জ্বলছে রে চক